আপোনাৰ মৰমৰ মোবাইলটো যদি হঠাৎ বেয়া হৈ যায়, আপোনাৰ মোবাইলত আপুনি এণ্টিভাইৰাছ ইউজ কৰক, মানে প্লে ষ্টোৰৰ পৰা এণ্টিভাইৰাছ, বহুতো ধৰণৰ এণ্টিভাইৰাছ পাব, এইবিলাক ইউজ কৰক, নহ'লে আপোনাৰ মোবাইলটো নষ্ট হৈ যাব, আপোনাৰ মোবাইলটো ডেথ হৈ যাব, মানে বেয়া হৈ যাব, ঠিক আছে। আৰু লগতে ক'ম, আপোনাৰ কম্পিউটাৰো বেয়া হৈ যাব পাৰে এণ্টিভাইৰাছ নাথাকিলেও। তো কেনেকৈ সেই কথা জানিবলৈ সম্পূৰ্ণ এই ভিডিঅ'টো আপোনালোকে চাব লাগিব। তো বলক ভিডিঅ'টো বন্ধুসকল, আপোনালোকে দৈনন্দিন জীৱনত মোবাইল ইউজ কৰাৰ সময়ত বহুতো ধৰণৰ আপোনালোকে এপছ পাই আছে, চি ক্লিনাৰ, ডি ক্লিনাৰ, মাষ্টাৰ ক্লিনাৰ, কিবা কিবি ক্লিনাৰ আপোনালোকে পাই আহিছে। সেইবোৰ সকলো প্লে ষ্টোৰত পাওক বা থাৰ্ড পাৰ্টি এপছ বহুতো আপোনালোকে পাই আহিছে। কিন্তু আজি এইটো ভিডিঅ'ত আপোনালোকক জনাই আছোঁ যে আপোনালোকে মোবাইলত এণ্টিভাইৰাছ ইউজ কৰিব লাগে নে নালাগে। বন্ধুসকল, মোবাইলত কেতিয়াও এণ্টিভাইৰাছ ইউজ কৰিব নালাগে, কাৰণ মোবাইলত কি এনেকৈ এটা ছিষ্টেম দি দিছে এণ্ড্ৰইডে, গুগলৰ প্ৰডাক্টত কোনো ভাইৰাছ নোসোমায়, আপোনালোকে কোনো টেনশ্যন নল'ব, মোবাইলত এণ্টিভাইৰাছ কোনো হেৰি নকৰিব। আপোনাৰ কি হয়, এতিয়া ধৰক আপুনি এটা এণ্টিভাইৰাছ ইনষ্টল কৰিলে 50 MB, আপুনি যেতিয়া ইনষ্টল কৰিলে আপোনাৰ মোবাইলটো স্পীড নহয় আৰু শ্ল' হৈ হ'ব, কেনেকৈ আপোনাৰ ৰেমটো ফুল হৈ যাব। গতিকে আপোনাৰ এণ্ড্ৰইডৰ কাৰণে, এণ্ড্ৰইডৰ ক্ষেত্ৰত আপোনাৰ কোনো ধৰণৰ এণ্টিভাইৰাছ নালাগে, আপুনি এণ্টিভাইৰাছ ইনষ্টল কৰিব নালাগে। অলৰেডি গুগলে এনেকুৱা ছিষ্টেম কৰিছে, মানে এণ্ড্ৰইডত এনেকুৱা ছিষ্টেম কৰিছে, কোনো বাহিৰা এপছ, কোনো বাহিৰা থাৰ্ড পাৰ্টি এপছে আপোনাৰ মোবাইলত কোনো এটেক কৰিব নোৱাৰে, যেতিয়ালৈকে আপুনি আপোনাৰ মোবাইল ৰোট নকৰে। আপোনাৰ মোবাইল ৰোট কৰা আগলৈকে, মানে এণ্ড্ৰইড থকা অৱস্থালৈকে আপোনাৰ মোবাইলত একো নহয়, এইটো মই গেৰাণ্টি দিছোঁ, ঠিক আছে। তো বন্ধুসকল, আমাৰ কিছুমান বন্ধুৱে মোৰ দেখাত যে এণ্টিভাইৰাছ বহুতো ইউজ কৰে, তো এণ্টিভাইৰাছ আজি আপুনি আনইনষ্টল কৰি দিয়ক মোবাইলৰ পৰা। আপোনাৰ মোবাইলত, আপোনাৰ এণ্ড্ৰইড ফোনত এণ্টিভাইৰাছৰ কোনো জৰুৰত নাই। ধৰি লওক এজন দৰ্জীয়ে কাপোৰ চিলাই আছে আৰু তেওঁ জানে যে পকেটখন কোন চাইডে দিব লাগিব আৰু পকেট দিব লাগিবনে নাই সম্পূৰ্ণ জানে। ঠিক তেনেদৰে এণ্ড্ৰইড মোবাইল যেতিয়া বনাইছিলে আৰু সেইসকলে জানে এণ্ড্ৰইড মোবাইলত কি ফিচাৰ্ছ দিব লাগিব কাষ্টমাৰৰ ভালৰ কাৰণে আৰু কাষ্টমাৰ মোবাইল নষ্ট নোহোৱাৰ কাৰণে, এণ্ড্ৰইড মোবাইল নষ্ট নোহোৱাৰ কাৰণে কি দিব লাগিব সেইটো তেখেতসকলে জানে। আৰু ঠিক তেনেদৰে তেখেতসকলে এনেকৈ ছিষ্টেম, এনেকৈ টেকন'লজি দি দিছে যে বাহিৰা কোনো এপছে, কোনো থাৰ্ড পাৰ্টি এপছ হওক, কোনো বাহিৰা কিবা বস্তুৱে আপোনাৰ মোবাইলত কোনো এফেক্ট কৰিব নোৱাৰে, আপোনাৰ এণ্ড্ৰইড ফোনটো নষ্ট কৰিব নোৱাৰে। এইটো অনলি এণ্ড্ৰইড ফোনৰ কাৰণে মই কৈছোঁ, কিন্তু কম্পিউটাৰৰ ক্ষেত্ৰত ইয়াৰ কাৰণে বেলেগ কম্পিউটাৰত এণ্টিভাইৰাছ লাগে, ঠিক আছে। তো এতিয়া কম্পিউটাৰৰ ক্ষেত্ৰত, কম্পিউটাৰৰ ক্ষেত্ৰত এণ্টিভাইৰাছ অতি জৰুৰী, কাৰণ চাওক KSP কেয়াৰ, KS7, তো যিকোনো এটা এণ্টিভাইৰাছ, বহুতো ধৰণৰ কোম্পানীৰ এণ্টিভাইৰাছ আছে। চ' মই দুইটা ইউজ কৰি তিনিবছৰত মই তিনিটা এণ্টিভাইৰাছ ইউজ কৰিছোঁ। গতিকে আপোনালোকক এণ্টিভাইৰাছ দুটাৰ কথা কৈ আছোঁ, যদি আপোনালোকে এণ্টিভাইৰাছবোৰ কিনিব বিচাৰে তেনেহ'লে ডিছক্ৰিপশ্যনত আছে লিংক, আপোনালোকে ল'ব পাৰে। এই এণ্টিভাইৰাছ কিয় জৰুৰত কম্পিউটাৰৰ বাবে, কাৰণ আমি দৈনন্দিন জীৱনত বহুতো ধৰণৰ কাম, আমি মানে 80% কাম আমি আজিকালি কিহত কৰোঁ, কম্পিউটাৰত কৰোঁ, কিয়নো কম্পিউটাৰত কৰি ভাল লাগে। ডাঙৰ ডাঙৰ ব্ৰাউজাৰ আমাৰ কম্পিউটাৰতহে অ'পেন হয়, নহ'লে অ'পেন নহয়, অফিচিয়েল ছাইটবোৰ আমি কম্পিউটাৰত অ'পেন কৰোঁ। গতিকে আমি কম্পিউটাৰত এণ্টিভাইৰাছ ৰখা জৰুৰত, কিয়নো আজিকালি হেকাৰ হওক, অৰ্থাৎ ডাঙৰ ডাঙৰ কিবা থাৰ্ড পাৰ্টি এপছে কি কৰে, আপোনাৰ কম্পিউটাৰত এফেক্ট কৰে, আপোনাৰ কম্পিউটাৰৰ ডাটাবিলাক চুৰি কৰি লৈ যাব পাৰে। কিন্তু এণ্ড্ৰইডৰ ক্ষেত্ৰত তেনেকৈ নহয়, এণ্ড্ৰইডত তেনেকৈ নিব নোৱাৰে, কম্পিউটাৰতহে নিব পাৰে। এইকাৰণে আপোনালোকে এণ্টিভাইৰাছ যদি ইউজ কৰে কি হয়, আপোনাৰ সন্মুখত এটা ডিছপ্লে আহে, এলাৰ্ট দি দিয়ে যে আপোনাৰ কম্পিউটাৰত এনেকৈ এটা থাৰ্ড পাৰ্টি এপছ ইনষ্টল হৈ আছে, এইটো আপুনি ৰাখিব বিচাৰে নে ৰাখিব নোৱাৰে। আৰু যদি চাই আছে এণ্টিভাইৰাছ এনেকৈ চাই আছে যে নহয় এইটো আপোনাৰ কাৰণে জৰুৰত নহয়, আপোনাৰ কম্পিউটাৰত এইটো থাৰ্ড পাৰ্টি এপছ কোনো দৰকাৰে নাই অলাগতিয়াল মানে, তেনেহ'লে আপোনালোকে কি কৰে, এই এণ্টিভাইৰাছে অট'মেটিক ডিলিট কৰি দিয়ে আপোনাৰ কম্পিউটাৰ ছিষ্টেমৰ পৰা সেইটো এপছ। এতিয়া গম পালে আপোনালোকে নিশ্চয়। চ' বন্ধুসকল, ভিডিঅ'টো কেনে লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু এণ্টিভাইৰাছৰ ওপৰত আপোনালোকে আগত কি ভাবি আছিলে নিশ্চয় জনাব, আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, সকলোকে শ্বেয়াৰ কৰি দিব। চ' আজিলৈ ইমানেই, জয় অসম। অসমবাসীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, অসমীয়া আমি চাওঁ, জয় অসম।